হাৰিব বুলি অকণমান শুৱলাকে যেনেকুৱাবোৰ ব্যৱহাৰ মোৰ লগত কৰা সেইবোৰ ব্যৱহাৰত কেতিয়াবা মই তোমাক টানকৈ ক'বলৈ বাধ্য হওঁ নব তোক আৰু বেছিদিন সহ্য কৰিব নালাগে আৰু মই এইখন ঘৰত তোৰ বিয়া ফিক্স হ'লেই যেতিয়া তোৰনো আৰু কেইদিন আছে এইখন ঘৰত জানে গিয়েৰ ঘৰ পঢ়িবিগৈ খৰচ কৰি থাকিব নোৱাৰো তোৰ লগত আমাৰো ভৱিষ্যতৰ কথা আছে কিন্তু মোৰ পঢ়া শুনা খৰচ দাদাইতো নিদিয়ে পাপাইহে দিয়ে পাপাই দিলো পাপাই সেইখিনি পইচা এইখন ঘৰৰ উন্নতিৰ বাবে কিবা এটা কামতো লগাব পাৰিব তোৰ লগত এনে খৰচ কৰি কৰি কি লাভ তই চাকৰি কৰি ন আমাক খোৱাবি নেকি গিয়াৰৰ ঘৰৰ মানুহকে খুৱাবি নবৌ তোমাৰ ভাৱধাৰাবোৰ যে কেনেকুৱা নহয় মোৰ শুনিয়েই আচৰিত লাগে তাইহে এইখন ঘৰৰ পৰা খেদি পঠিয়াব লাগিব তই এইখন ঘৰত থাকিলেহে তই অধিকাৰ দেখুৱাই থাকিব পাৰিবি তোক যেতিয়া বিয়া দি উলিয়াই দিম তেতিয়া তই এইখন ঘৰত কি অধিকাৰ দেখাবি এতিয়া তই কিমান ডাঙৰ কথা কৈ থাক যেতিয়া আৰু এমাহৰ পিছত তোক বিয়া দি দিম তেতিয়া গম পাবি এইখন ঘৰৰ একো কথাত মাত মতাৰীয়ে নাথাকিব সেইবাবে মানে মা পাপাৰ কথা কৈছা কব পাৰিলা তেনেকুৱা শব্দ মা পাপাক তুমি তেনেকৈ সম্বোধন কৰিছা বুঢ়া বুঢ়ী বুলি বুঢ়া বুঢ়ী নহয়নো কি বৰ ডেকা আছে নেকি নবৌ তুমি কিন্তু বহুত বেয়া মানসিকতাৰ মানুহ দেই

নব তোমাৰ লগত যিটো জিকিম তুমি ফূৰ্তি নকৰিবা মোক বিয়া দি উলিয়াই দিলেই জিকি যাবা বুলি মোৰ বিয়াৰ আগতে মই সেই চেলেঞ্জ জিকি দেখাম অ তই কি জিকিবি তই ভাবিছ চাগে তোৰ মা বাপেৰৰ পৰা মই তোৰ ককায়েৰক আঁতৰাই আনিব নোৱাৰো কিন্তু সেইটো সেইটো চাবিচোন সেইটো একেবাৰে সম্ভৱ হৈ পৰিব আৰু দুদিনৰ পিছতে সম্পূৰ্ণৰূপে কুমকুম তোমাক তেনেকুৱা বুলি মই ভবা নাছিলো তুমি অতদিনা মোৰ লগত এইবোৰ কি চাল খেলি আছিলা হা মই বুজি নাপালো মই তোমাৰ কথাবোৰকে শুদ্ধ বুলি ভাবি আছিলো তুমি যে মই কি ভুল কৰিলো মোৰ কি হৈ গৈছিলো ভণ্টিক কৰিছিলো সৰুৰ পৰা যিজনী ভণ্টিক মই মৰমত ৰাখিছিলো আজি মই বেলেগৰ কথা শুনি সেইজনী ভণ্টি বেয়া বুলি কেনেকৈ ভাবি ললো হ মোৰে ভুল হল মোৰে ভুল হল মই তাই সপোনৰ কথা নাভাবি এইবোৰ সিদ্ধান্ত কিয় ললো

আমি মনত দুখ পাওঁ বুলি আমাৰ পৰা যিখিনি অলপ দিনৰ আগত তোমাক তোমাৰ নৌবৈয়ে কিছুমান আছিল মই যে ভিতৰত কাম কৰোঁগৈ বা পাকঘৰত কাম আছে বুলি ভিতৰলৈ গুচি গৈছিলোঁ তেতিয়া মই ভিতৰলৈ যোৱা নাছিলোঁ মই ড্ৰয়িং ৰুমৰ পৰা তোমালোকৰ সকলোখিনি কথা শুনিলোঁ আৰু সেইদিনাই তোমাৰ নৌবক চিনি পোৱাত আৰু মোৰ দিগদাৰ নহ'ল তাৰ পিছদিনা যেতিয়া কৃষ্ণা আমাৰ ঘৰলৈ আহিছিল তোমাৰ লগৰ যে কৃষ্ণা সেইদিনাখনি তোমাৰ নৌবৈয়ে অকাই পকা কিবা বেয়া ব্যৱহাৰ কৰিবলৈ বিচাৰি আছিল কৃষ্ণাকো আৰু মই তাইক মাতি নি সুধিলো তুমি নৌবৰ বিষয়ে কিবা তাইৰ আগত কৈছা নেকি তেতিয়া কৃষ্ণাই ক'লে তুমি বোলে একো কোৱা নাইকিয়া আৰু মই তুমি মন মাৰি থকা সহ্য কৰিব একেবাৰে নোৱাৰোঁ তুমি আৰু নবৌ যেতিয়াই য'তে লগ খোৱা তেতিয়াই মই কাষৰ ৰুমৰ পৰাই হওক বা বেৰৰ কাষৰ পৰাই হওক তোমালোকৰ সকলোখিনি মইয়ো সহ্য কৰি আছিলোঁ এইবাবে তোমাৰ নবৌ কিজানি ভাল হয়েই তুমি কিজানি নবৌক ভাল কৰিব পাৰায়েই তুমি যেতিয়া আমাৰ বাবে চেলেঞ্জ কৰিছিলা আমাৰ লগত দাদাক ৰখাৰ হৈ যিটো চেলেঞ্জ কৰিছিলা মই সম্পূৰ্ণ বিশ্বাসী আছিলোঁ যে সেইটো তুমিয়েই জয়ী হ'বা

মানে তোমাক মোৰ ৱাইফ বুলি চিনাকি দিবলৈ মোৰ ভীষণ লাজ লাগিছে আৰু

মই কেতিয়াও কুমকুমৰ লগত সহজ হব নোৱাৰো মোৰ ফেমিলিত মোৰ ফেমিলিত আঘাত কৰিছে হা মোৰ ফেমিলিত তুমি নাজানা কুমকুম মোৰ ফেমিলি মোৰ বাবে কি এইটো ফেমিলিৰ পৰা তুমি মোক আঁতৰাম বুলি কেনেকৈ ভাবিলা হ'ব আৰু দাদা মা তুমি দাদা নুবুজোৱা কিয় মই কি বুজাম দাদাটো সঁচাৰ লগত পৰিচয় হ'ল আজি দাদাইওতো অলপ অলপ কি মা

দাদা কেনেকুৱাতে জানিবা বাৰু তুমি হ'ব দিয়া আৰু সেইবোৰ বাদ দিয়া যোৱাৰ কথা ক'ত এতিয়াৰ পৰা আমাৰ মৰমৰ নবৌ জানি ভাল হ'ব নহয় হয়নে নবৌকী মোক ইমান সহজতে ক্ষমা কৰি দিলা নৱ তুমি এতিয়াৰ পৰা ভাল হ'বা নহয় তুমি আমাৰ ঘৰখন ভাঙিবলৈ নিবিচাৰিবা আমাৰ সকলোৰে মাজৰ মৰমৰ এনাজৰীডাল টানকৈ বান্ধিবা সেইডাল ছিঙিবলৈ নিবিচাৰিবা নবৌ সেইটো কৰিলেই মই তোমাক খুবেই ভাল পাম এতিয়াও ভাল পাওঁ কিন্তু মাজতে অলপ যে ভুল বুজাবুজি হৈছিল সেইবোৰ পাহৰি যাম আৰু নবু তুমি তেনেকুৱা কৰিলে দাদা আৰু মায়েও তোমাক ফটুককৈ সহজতে ল'ব পাৰিব নবু তুমি হ'বানে তেনেকুৱা মানে তুমি আমাৰ মৰমৰ এনাজৰীডাল টানকৈ বান্ধি ৰাখিবলৈ যত্ন কৰিবানে হয় কুকি মই আজি বুজি উঠিলো অনুৰাগে যেতিয়া মোক তেনেকৈ কলে অনুৰাগে যেতিয়া মোক ঘিন কৰো বুলি কলে সেতিয়াহে মই সকলোখিনি কথা বুজি উঠিলো অনুৰাগ নহলে চোন মোৰ জীৱনত একোৱেই নাই মই তেনেকুৱাই কৰিম অনুৰাগে যি ভাল নাপায় সেইটো হ'ব মই কেতিয়াও নিদো আৰু অনুৰাগে ভাল পোৱা কামবোৰহে মই কৰিম অনুৰাগে যদি ভাল পায় মই এই ঘৰখনৰ সকলোৰে লগত ভাল সম্পৰ্ক ৰাখি ভালদৰে থকাটো তেন্তে মই তেনেকুৱা হ'ম তেতিয়া মোক ক্ষমা কৰি দিবা নে অনুৰাগ দিল লাগিব তুমি তেনেকুৱা হৈ দেখাব লাগিব যদি তুমি তেনেকুৱা হৈ দেখুৱা তেতিয়া মই তোমাক ক্ষমা কৰিম ননন্দ্ৰম মই তাইক ননদ হিচাপে নহয় মোৰ ভণ্টি হিচাপে গুণগুণৰ দৰে ভাবিম মোৰ ভণ্টি গুণগুণৰ দৰে ভাবিম দেখিলেহে লিখিম যদি সঁচাকৈয়ে সেইটো হয় তেন্তে তুমি আমাৰ পৰা আগতে যিদৰে মৰম পাইছিলা সেইদৰেই পাই থাকিবা হ'ব মা